নমস্কাৰ। এছ আই কেলেংকাৰীৰে জড়িত ইজনৰ পাছত সিজন এইবাৰ পৰিছে আৰক্ষীৰ জালত। এইবাৰ জামুগুৰি হাটৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এছ আই কেলেংকাৰীৰে জড়িত এজন লোকক। আৰু এছ আই কেলেংকাৰীত জড়িত অভিযোগতে আৰু এজনক গ্ৰেপ্তাৰ কৰা হৈছে। বেজেৰা মণ্ডল বিজেপিৰ উপসভাপতি জিন্তু নাথ বুলি জানিব পৰা গৈছে গ্ৰেপ্তাৰ হোৱা লোকজন। এইবাৰ আন এগৰাকী বিজেপি নেতা পৰিছে আৰক্ষীৰ জালত। এছ আই কেলেংকাৰীৰ সৈতে জড়িত থকাৰ অভিযোগত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে জিন্তু নাথ নামৰ বেজেৰা মণ্ডল সমিতিৰ উপসভাপতি জিন্তু নাথক। জামুগুৰি হাটৰ পৰা গ্ৰেপ্তাৰ কৰিছে জিন্তুক। চাৰিদুৱাৰ আৰক্ষীৰ ভাৰপ্ৰাপ্ত বিষয়া আলিমুদ্দিন আহমেদৰ নেতৃত্বত চলিছিল অভিযান আৰু পূৰ্বতেও জিন্তু নাথৰ বিৰুদ্ধে চি আই ডিত গোচৰ ৰুজু কৰা হৈছিল। এই মুহূৰ্তত এটা ডাঙৰ খবৰ জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক। যি সময়ত দেখিবলৈ পোৱা গৈছে ৰাজ্যজুৰি প্ৰতিক্ৰিয়া অব্যাহত আছে এছ আই কেলেংকাৰীক লৈ। সেই সময়তেই এগৰাকী বিজেপি নেতাক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। এছ আই কেলেংকাৰীৰ সৈতে জড়িত হৈ আছিল এইগৰাকী জিন্তু নাথ, বেজেৰা মণ্ডল বিজেপিৰ সভাপতি বুলি জানিব পৰা গৈছে, উপসভাপতি বুলি জানিব পৰা গৈছে জিন্তু নাথ। আৰু ইতিমধ্যেই এছ আই কেলেংকাৰীৰ সৈতে জড়িত থকাৰ অভিযোগত গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে জিন্তু নাথক। ইতিমধ্যে পূৰ্বতেও জিন্তু নাথৰ বিৰুদ্ধে ৰুজু হৈছিল কেইবাটাও গোচৰ। ৰাজ্যজুৰি প্ৰতিক্ৰিয়া অব্যাহত আছে এছ আই কেলেংকাৰীক লৈ আৰু এছ আই কেলেংকাৰীৰ সন্দৰ্ভত ইজনৰ পাছত সিজনকৈ নেতা পালি নেতা গ্ৰেপ্তাৰ হৈছে। জালত পৰা পৰিলক্ষিত হৈছে বিভিন্ন সময়ত বহু লোক। শেহতীয়াকৈ অনুষ্ঠিত হোৱা অসম আৰক্ষীৰ উপ পৰিদৰ্শক পদৰ লিখিত পৰীক্ষাত প্ৰশ্নকাকত ফাদিল হৈছিল। প্ৰশ্নকাকত বিসংগতিক লৈ ন ন তথ্য উদ্ঘাটন হৈ আহিছে। এই প্ৰশ্নকাকত কেলেংকাৰীত জড়িত আছে বহু লোক। দিবন ডেকা পি কে দত্তক গ্ৰেপ্তাৰৰ পাছত ইজনৰ পাছত সিজনকৈ লোক এতিয়া জালত পৰিছে আৰক্ষীৰ। এইবাৰ জামুগুৰি হাটৰ পৰা গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে বেজেৰা মণ্ডল বিজেপিৰ উপসভাপতি জিন্তু নাথ নামৰ এইজন লোকক। এছ আই কেলেংকাৰীত জড়িত আছে পোনপটীয়াকৈ বিজেপিৰ নেতা জিন্তু নাথ। ইতিমধ্যে জিন্তু নাথক গ্ৰেপ্তাৰ কৰিছে বুলি জানিব পৰা গৈছে। কালিৰ দিনটোতে দেখিবলৈ পোৱা গৈছিল এছ আই কেলেংকাৰীৰ লগত জড়িত এজন লোকৰ ঘৰৰ পৰা উদ্ধাৰ হৈছিল 5 কোটি টকা। 1 টকা 2 টকা নহয়, 5 কোটি টকা লুকুৱাই ৰাখিছিল এটা বাকচত। টকাৰ উজান উঠা পৰিলক্ষিত হৈছে আৰু তাৰ সমান্তৰালকৈ ইজনৰ পাছত সিজনকৈ এছ আই কেলেংকাৰীৰ সৈতে জড়িত অভিযুক্তও ধৰা পৰিছে, জালত পৰিছে আৰক্ষীৰ। সেই ডাঙৰ খবৰটো জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক। বেজেৰা মণ্ডল বিজেপিৰ উপসভাপতি জিন্তু নাথ আৰক্ষীৰ জালত পৰিছে। এছ আই কেলেংকাৰীৰ সৈতে জড়িত হৈ আছিল জিন্তু নাথ নামৰ এইজন বিজেপি নেতা। আৰু সৰ্বসাধাৰণ নিবনুৱা যুৱক যুৱতীৰ জীৱনক লৈ হেতালি খেলা একাংশ নেতাকৰ্মী এবাৰ জালত পৰা পৰিলক্ষিত হৈছে। আৰু টকাৰ শৰাধ কৰা পৰিলক্ষিত হ'ল এছ আই নিযুক্তি পৰীক্ষাৰ নামত, যাৰ ফলশ্ৰুতিত প্ৰশ্নকাকত ফাদিল হ'ল। প্ৰশ্নকাকত ফাদিল হোৱাৰ বাবে পৰীক্ষা পৰ্যন্ত বাতিল কৰিবলৈ বাধ্য হ'ল ৰাজ্য চৰকাৰ। চাৰিদুৱাৰৰ আৰক্ষীয়ে ইতিমধ্যে অভিযান চলাই গ্ৰেপ্তাৰ কৰিছে জিন্তু নাথ নামৰ এইটো দালালক। আলিমুদ্দিন আহমেদৰ নেতৃত্বত চলিছিল অভিযান। পূৰ্বতেও জিন্তু নাথৰ বিৰুদ্ধে চি আই ডিত গোচৰ ৰুজু হৈ আছে। আৰু অৱশেষত এইবাৰ জালত পৰিছে বিজেপি নেতা জিন্তু নাথ।